শপে ন দেখাইছিলি, ছবি তো কাইরা নিলি, মায়া তুই হারায়া গেলি, কেন রে তোর মনের মতো হইছে, টাকা নেই বলে আজ তুই গেলি চলে, খেল ধেমালি করি আছে নাকি গগন সাকিবে, কি একটু ভাবি আছে নাকি সৰু বাচ্চাৰ লগত খেল ধেমালি কৰি মই ডাঙৰ মানুহ হম, বিৰাট ধনী হৈ যাম, পইচা কামাম, এনেকুৱা ভাবি আছে নাকি? তেন্তে ভুল ভাবি আছে গগন সাকিব। আপোনাক এইটো ভিডিঅ'ৰ মাধ্যমত আমি সকুৱাই নিদিছোঁ যে আপুনি এনেকুৱা কাম কেতিয়াও নকৰিব। কাৰণ চাওক, সোমাইয়াক মানে কেইদিনমান আগতে ৰাস্তাৰ পৰা উঠাই লৈ আহি কি কৰিছিলে গগন সাকিবে, মানে সোমাইয়াক মানে গান কৰাৰ সুযোগ কৰি দিছিলে। সোমাই আজি কিমান মানে ট্ৰেণ্ডিঙত আছে ইউটিউবত বা বেলেগ বেলেগ প্লেটফৰ্মত, পুৰা ট্ৰেণ্ডিঙত চলি আছে, কিমান সুন্দৰ মানে গান পৰিদৰ্শন কৰি আছে। কিন্তু গগন সাকিবে কি কৰিলে, এতিয়া মানে সোমাইয়াক তেওঁৰ চেনেলৰ পৰা ওলাই দিলে। কিয় এনেকুৱা কৰি আছে, কিয় ৰে ভাই, মানে কি কৰি আছে গগন সাকিব, মানে আৰু এটা ল'ৰাক উঠাই লৈ আহিছে ৰাস্তাৰ পৰা, ইয়াৰ নাম হ'ল মানে আগুন। মানে এওঁ সৰু বাচ্চা হ'লে কি হ'ব, কিন্তু নামতেই গম পোৱা যায় মানে আগুন কেনেকুৱা হ'ব, মানে বিশ্ব বাটপাৰে হ'ব এইটো ল'ৰা। কাৰণ চাওক, মানে তেওঁৰ মাতাততো কোনো মানে টেলেণ্টেই নাই, সোমাইয়াক মানে সোমাইয়াৰ নাম ইউজ কৰি কৰি মানে আগুনে কি কৰি আছে, মানে পূৰা ভাইৰেল হৈ আছে। আৰে ভাই, যদি নিজৰ টেলেণ্ট আছে, নিজে ভিডিঅ' বনাই নিজে গান বনাই দেখুৱাই দিনা, তো গগন সাকিবক এটা কথাই কম, সোমাইয়াৰ পূৰা টেলেণ্ট আছিলে। তো গগন সাকিবক মানে ইয়াৰ ভিডিঅ'ৰ মাধ্যমত এটা কথা ক'ব বিচাৰিছোঁ, তো সোমাইয়াক মোৰ মতে আপোনাৰ চেনেলত গান কৰি সুযোগ কৰি দিব লাগে। কাৰণ চাওক, আপুনি মানে কি কৰি আছে, পথ শিশুবিলাকক উঠাই লৈ আছে, বহুত ভাল কথা, কিন্তু ওলাই দিয়ে কিয়, চেনেলৰ পৰা ওলাই দিয়ে কিয়, বা সোমাইয়াক কিবা বেয়া কাম কৰিছে নেকি আপুনি যে ওলাই দিছে? সোমাইয়া এতিয়াও সোমাইয়াৰ গানবিলাকে ট্ৰেণ্ডিঙত চলি আছে, আৰু আপুনি কি কৰিছে, সোমাইয়াক আপোনাৰ চেনেলৰ পৰা মানে ওলাই দি কি কৰিছে, আগুনক উঠাই লৈ আহিছে, এতিয়া আগুনৰ মানে আপোনাৰ চেনেলত গান গাই আছে। আগুনৰতো কোনো মানে টেলেণ্টেই নাই, সোমাইয়াৰ নাম লৈ মানে ভাইৰেল হৈ আছে। তো আপোনালোকে যদি বিশ্বাস কৰিবলৈ টান পাইছে, তেন্তে ভিডিঅ' ক্লিপখন চাওক। চাওক, মানে ইয়াত আগুনে কি কৰি আছে, প্ৰত্যেকটো গানতেই মানে সোমাইয়াৰ নাম ইউজ কৰি কৰি মানে গান গাই আছে। মানে আগুনৰতো কোনো টেলেণ্টেই নাই, দিমাগত কোনো টেলেণ্টেই নাই, মানে সোমাইয়াক লৈ মানে ই কি কৰি আছে, মানে পুৰা ভাইৰেল হৈ আছে। গগন সাকিবক এটা কথাই কম, তো আগুনক আনিছে ভাল কথা, কিন্তু মোৰ মতে সোমাইয়াক ৰিটাৰ্ণ কৰি আনিব লাগে, তো আপোনাৰ চেনেলত মানে গান কৰি দিয়াৰ সুযোগ কৰি দিব লাগে। কাৰণ সোমাইয়াৰ পুৰা টেলেণ্ট আছে, আপোনাৰ বাংলাদেশত ভাইৰেল হোৱাৰ বাহিৰেও মানে আমাৰ ইণ্ডিয়াত কিমান মানুহে ভিডিঅ'বোৰ চাই, হয়তো আপোনাৰ চেনেলৰ এনালিটিক্সখন খুলি চালে হয়তো আপোনালোকে গম পাব যে আপোনাৰ বাংলাদেশৰ বাহিৰেও মানে ইণ্ডিয়াত কিমান মানে আপোনাৰ দৰ্শক আছে। তো আমি এইটো ভিডিঅ' ইণ্ডিয়াৰ পৰাই বনাই আছোঁ। তো আৰু এটা কথা, মানে বাংলাদেশৰ ক্ৰিয়েটৰবিলাকে কি অকল আগুনৰ ওপৰত মানে পুৰা ভিডিঅ' বনাই আছে, তো এনেকুৱা নকৰিব, সকলোৱে ছাপোৰ্ট কৰক, গৰীব দুখীয়া মানুহবিলাকক মানে ওপৰলৈ আনি দিয়াটো আমাৰ দায়িত্ব মানে ইউটিউবাৰবিলাকৰ। কাৰণ চাওক, আজি ইউটিউবাৰবিলাকৰ কথা কৈছোঁ কিয়, কাৰণ ইউটিউবত ইমানেই পইচা আছে, ইমানেই পইচা আছে, যদি আপোনালোকে ধৈৰ্য সহকাৰে কাম কৰিব পাৰে, তো চাওক ৰাতি ৰাতি ভাইৰেল হৈ যায়, ৰাতি ৰাতি কোটিপতি হৈ যায়, আকৌ আমাৰ ৰাতি ৰাতি ফকীৰপতি হৈ যায়। তো ইয়াত ছ'চিয়েল মিডিয়াত কাম কৰিবলৈ হ'লে ভালকৈ কৰিব লাগিব, তো এনেকুৱা নকৰিব। আপোনালোকে হয়তো এতিয়া আগুন ট্ৰেণ্ডিঙত আছে, সেইকাৰণে আগুনক লৈ মানে ভিডিঅ' বনাই আছে। তো কেইদিনমান আগতেতো আপোনালোকৰ চেনেলত মানে সোমাইয়াক লৈ ভিডিঅ' বনাইছিলে, কিন্তু এতিয়া নবনায় কিয়, মানে এতিয়া আগুন ট্ৰেণ্ডিং কাৰণে আগুনক লৈ ভিডিঅ' বনাই আছে, আৰু সোমাইয়া কি কৰি আছে, তললৈ দবাই দিয়ে আছে। কিন্তু এটা কথা মনত ৰাখিব, সোমাইয়াৰ যিটো টেলেণ্ট আছে, সোমাইয়া মানে সকলোতকৈ আগবাঢ়িয়ে যাব, আমি ইণ্ডিয়াৰ পৰাই ছাপোৰ্ট কৰি আছোঁ সোমাইয়াক। চাওক, মানে সোমাইয়াৰ যিখন টেলেণ্ট আছে, নিজস্ব টেলেণ্ট আছে, মানে সোমাইয়া আগবাঢ়িয়ে যাব। তো আগুনক মানে গগন সাকিবৰ থ্ৰুদি আগুনক এটা কথা ক'ব বিচাৰিছোঁ, আগুনৰ যিবিলাক মুখৰ ভাষা, তো আৰু কি ক'ম, মানে সৰু এটা বাচ্চা এনেকুৱা এনেকুৱা মানে মন্তব্য কৰি থাকে, কি ক'ম আৰু। আৰু বাংলাদেশৰ ক্ৰিয়েটৰবিলাকে মানে ইয়াৰ ওপৰত মাত নামাতি কি কৰি আছে, আগুনক আৰু মানে উৎসাহ দি আছে যে আগবাঢ়ি যোৱা, আগবাঢ়ি যোৱা, এনেকুৱা কিয় ভাই, সৰু এটা বাচ্চা প্ৰেমৰ কথা কয়, তাৰো আপোনালোকে ইউটিউবাৰবিলাকে মানে ইয়াক ধেমালি মনে কৰি মানে ভিডিঅ' বনাই দিয়ে, লাজ নালাগে, বাংলাদেশৰ ক্ৰিয়েটৰবিলাকক কৈছোঁ, লাজ নালাগে,
আজি ভিডিওটা চাই কেনে লাগে জনাব। আর যদি ইয়ার উপর ভিডিও লাগে নিশ্চয় আপনার তলত কমেন্ট করে জনাব। আজি ভিডিওটা চাই যদি জীবন রক্ষণ মানুষ আনন্দ করছে, তাহলে লাইক আর সাবস্ক্রাইব করে নিন। আজি লেগে দুয়া মে ইয়াদ রাখনা।